আজি এইটো ভিডিঅ'ৰ জৰিয়তে চি বি ডি চি ইউৰোপি ব্যৱহাৰ কৰিবলৈ কেনেকে এপ্লিকেশ্যন ইনষ্টল কৰিব চাইন আপ কৰিব এপ্লিকেশ্যন চেট আপ কৰিব পেমেণ্ট কেনেকে ট্ৰাঞ্চফাৰ কৰিব ইউ পি কেনেকে লোড কৰিব সম্পূৰ্ণ প্ৰচেছ লাইভ চাওঁ আহক চি বি ডি চি ইউৰোপি ডিজিটেল কাৰেঞ্চিৰ যিটো এপ্লিকেশ্যন আছে সেইটো ডাউনলোড কৰি ল'ব আৰু এই এপ্লিকেশ্যনটো এছ বি আই বেলেগ বেলেগ বেংকৰ ইউ ৰোপি এপ্লিকেশ্যন আছে আৰু আৰ বি আই এপ্লিকেশ্যন আছে মই বৰ্তমান এছ বি আই ইউৰোপি এপ্লিকেশ্যনটো ডাউনলোড কৰি লৈছো আৰু সকলো ইউৰোপি এপ্লিকেশ্যনৰ প্ৰচেছখিনি একেই ইয়াৰ পিছত আপুনি এণ্টাৰত ক্লিক কৰি দিব ইয়াত আপুনি টাৰ্ম এণ্ড কণ্ডিশ্যনখিনি পঢ়ি ল'ব আৰু এক্সেপত ক্লিক কৰি দিব ইয়াত আপুনি দেখিবলৈ পাইছে আৰ বি আই ই ৰুপি লিগেল টেণ্ডাৰ আপুনি ইউ ওপ ব্যৱহাৰ কৰিব পাৰিব ইয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব ষ্টাৰ্ট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব ইয়াৰ পিছত দেখিবলৈ পাইছে আপোনাৰ মোবাইল ফোনত যদি দুখন চিম লগোৱা আছে ইয়াত আপুনি যিটো বেংকৰ লগত ই ৰুপি ব্যৱহাৰ কৰিব সেই বেংকটোত যদি আপোনাৰ মোবাইল নম্বৰ লিংক আছে তে আপুনি সেই মোবাইল নম্বৰৰ চিখনেই চেক্ট কৰি ল'ব যদি আপোনাৰ লিংক নাই তথাপিও আপুনি চিলেক্ট কৰিব পাৰে কিন্তু যদি আপোনাৰ লিংক আছে তে আপুনি সেই নম্বৰৰ চিম কাৰ্ডখনেই চিলেক্ট কৰি ল'ব ভেৰিফাই চিমত ক্লিক কৰি দিব ইয়াত আপোনাৰ চিম কাৰ্ডৰ লগত ভেৰিফাই হৈ আছে অকণমান টাইম ৰখি দিব ইয়াত ইয়াত আপোনাৰ চিম কাৰ্ড ভেৰিফাই কমপ্লিট হৈ গৈছে আৰু আপুনি কণ্টিনিউত ক্লিক কৰি দিব আপোনাৰ মোবাইলত যদি ফিংগাৰ প্ৰিণ্ট আইচ আৰু ফেচ লগক দিব পৰা যায় ইয়াৰ কাৰণে ছেট এপ পিনত ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ নামটো বঢ়াই দিব আৰু ছইচ ৱেলটত ক্লিক কৰি দিব ইয়াত যেতিয়া নেকি আপুনি পিন নম্বৰ টাইপ কৰিব আৰু আপোনাৰ সেই পিন নম্বৰটো যদি হেৰাই যায় তে আপুনি ৰিকভাৰী ক'ড জেনেৰেট কৰিব পাৰিব ইয়াৰ কাৰণে আপুনি ৰিকভাৰী ক'ডটো জেনেৰেট কৰি ল'ব আৰু গেট ৰিকভাৰী ক'ডত ক্লিক কৰি আপুনি যিটো ৰিকভাৰী ক'ড পাব সেই ক'ভাৰ ক'ডটো লিখি থ'ব কে কেতিয়াবা নেকি যে আপোনাৰ পিন নম্বৰ পাছৱৰ্ড হেৰাই যায় তেওঁ আপুনি সেই ৰিকভাৰী ক'ডটো দি আকৌ ৱালেটটো অপেন কৰিব পাৰিব ইয়াৰ কাৰণে গেট ৰিকভাৰী ক'ডত ক্লিক কৰি দিব আৰু ওপৰত দেখা আপুনি ৰিকভাৰী ক'ডটো কপি কৰি ক'ৰবাত থৈ দিব ইয়াৰ পিছত ক্ৰিয়েট পিনত ক্লিক কৰি দিব ইয়াত আপুনি কণ্টিনিউত ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ ছটা পিন টাইপ কৰিব লাগিব আৰু সেই ছটা পিন আপুনি মনত ৰাখি থ'ব ইয়াৰ পিছত আকৌ সেই ছটা পিনে আপুনি কনফাৰ্ম কৰি দিব ইয়াৰ পিছত আপুনি ক্ৰিয়েট পিনত ক্লিক কৰি দিব আৰু ভিউ ৱ এড্ৰেছত ক্লিক কৰি দিব ইয়াত আপোনাৰ ৱালেড এড্ৰেছটো দেখিবলৈ পাইছে এই ৱেলড এড্ৰেছটোতে আপোনাৰ পইচাখিনি গোটেই চিৰিয়েল নম্বৰ থাকিব আৰু আপুনি এই ৱালেড এড্ৰেছটো ক'ৰবাত থৈ দিব বা আপুনি মনত ৰাখি থ'ব আৰু চিলেক্ট ৱৰ্লএত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি আপোনাৰ কে ৱাই চি কৰিব লাগিব আপুনি যদি বেছিক কে ৱাই চি কৰে আপুনি প্ৰথমটোত ক্লিক কৰিব আৰু যদি মিনিমাম কেৱাই চি কৰে আধাৰ কে ৱাই চি কৰি ল'ব ছেকেণ্ডত ক্লিক কৰিব আৰু যদি আপোনাৰ যিখন বেংক একাউণ্টৰ লগত আপোনাৰ মোবাইল নম্বৰ লিংক আছে আপুনি চিলেক্ট কৰিছিলে আৰু সেই বেংক একাউণ্টটো যদি আপুনি লিংক কৰিম বুলি ভাবে এতিয়া আপুনি ফুল কে ৱাই চি কৰি ল'ব পাৰিব মই বৰ্তমান ফুল কে ৱাই চি কৰি লৈছোঁ লিংক ষ্টেট বেংক অফ ইণ্ডিয়া একাউণ্টত ক্লিক কৰি দিছোঁ ইয়াৰ পিছত কণ্টিনিউত ক্লিক কৰি দিব ইয়াত অকণমান টাইম ৰখি দিব আপোনাৰ বেংক ডিটেইলছৰ লগত ফেচ কৰি আছে ইয়াত যে আপোনাৰ মোবাইল নম্বৰৰ লগত বেংক একাউণ্ট লিংক আছে সেইকাৰণে আপোনাৰ বেংক একাউণ্টৰ ডিটেইছখিনি দেখিবলৈ পাইছে ইয়াত আপুনি ডেবিট কাৰ্ড এভেলেবলত ক্লিক কৰি দিব চিলেক্ট ডিজ বেংক একাউণ্টত ক্লিক কৰি দিব ইয়াত আপুনি ডেবিট কাৰ্ডৰ শেষৰ ছটা নম্বৰ বঢ়াই দিব আৰু আপোনাৰ ডেবিট কাৰ্ডত থকা এক্সপায়াৰ মন্থটো আৰু ছনটো বঢ়াই দিব তাৰপিছত নেক্সটত ক্লিক কৰি দিব ইয়াত আপুনি ডেবিট কাৰ্ড এভেইলেবলত ক্লিক কৰি দিব আৰু চিলেক্ট ডিজ বেংক একাউণ্টত ক্লিক কৰি দিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ বেংক একাউণ্ট আৰু ইউ ৰোপি লিংক ছাকচেছফুল হৈ গৈছে আপুনি গো টু হোমত ক্লিক কৰি দিব ইয়াত আপুনি ইউ পি ৱালেট হোম পেজ দেখিবলৈ পাইছে ইয়াৰ পিছত আপুনি চেণ্ডত ক্লিক কৰি আপোনাৰ ইউ পি যিমানখিনি আছে আপুনি সিমানখিনি বেলেগজনৰ ছেণ্ড কৰিব পাৰে আৰু আপুনি বেলেগ এজনৰ পৰা কালেক্টটো কৰিব পাৰে আৰু আপুনি আপোনাৰ ইউ পি ৱালেটত আপোনাৰ পইচা জমা কৰিব ৰাখিব পাৰিব আৰু আপুনি যিমান ট্ৰাঞ্জেকশ্যন কৰিলে সিমানখিনি ট্ৰানজেক্সন ৰিচেণ্ট ট্ৰান্জেকশ্যন দেখিবলৈ পাইছে ইয়াৰ পিছত ই ৰুপি লোড কৰিবলৈ হ'লে লুডত ক্লিক কৰি দিব লোডত ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে আপোনাৰ কিমানখিনি ই ৰুপিৰ পইচা জমা হৈ আছে ওপৰত আপুনি দেখিবলৈ পাব আৰু তলত আপুনি নোট দেখিবলৈ পাইছে বিশ টকীয়া নোট দেখিবলৈ পাইছে পঞ্চাছ টকীয়া এশ টকীয়া দুশ টকীয়া পাঁচশ টকীয়া দুহেজাৰ টকীয়া নোট আপুনি দেখিবলৈ পাইছে ইয়াৰ পৰা আপুনি যিমানখিনি ই ৰুপি লোড কৰিম বুলি ভাবিছে সিমান খিনি পইচাৰ কাৰণে আপুনি ওপৰলৈ এটা এটা নোট ঠেলা মাৰ দিব মই যেনেকে বিছ টো ওপৰলৈ ঠেলা মাৰি দিছো তেওঁ ওপৰলৈ আপোনাৰ বীজটো আহি গৈছে আৰু ইয়াত আপোনাৰ বিছ টকীয়া নোট এখন জমা হৈ গৈছে তেনেকে আপুনি যদি দুবাৰ ঠেলা মাৰি দি দিয়ে আপোনাৰ বিষ্টুকীয়া নোট দুখন জমা হৈ যাব ইয়াৰ পিছত আপুনি যদি পইচা জমা কৰিবলৈ পঞ্চাছ পইচা এক টকা এনেকৈ আপুনি জমা কৰিব পাৰিব ইয়াৰ পিছত লুড ই ৰুপিড ক্লিক কৰি দিব ইয়াত আপুনি যিখন বেংক একাউণ্ট লিংক কৰি থৈছে সেইখন বেংক একাউণ্ট আপুনি আৰু কনফাৰ্মত ক্লিক কৰি দিব ইয়াত আপুনি লুড ই ৰুপিড ক্লিক কৰি দিব আৰু আপুনি যিটো পিন বঢ়াইছে সেই পিন নম্বৰটো বঢ়াই দিব আৰু আপোনাৰ অকণমান টাইম ৰখি দিব আপোনাৰ ইৰুপিড লোড হৈ গৈছে ৱালেটত শ্ব' হৈ গৈছে আপোনাৰ পইচাৰ যিটা চিৰিয়েল নম্বৰ আছে সেইকেইটা পইচা আপুনি দেখিবলৈ পাইছে আপোনাৰ বিষ্টুকীয়া নোটত যি কেইটা চিৰিয়েল নম্বৰ আছে সেইকেইটা দুটা নোট বিষ্টুকি আপুনি কৰিছে সেইকাৰণে আপুনি দুটা চিৰিয়েল নম্বৰ আপুনি দেখিবলৈ পাইছে আৰু আপুনি এটকীয়া এটা কইন চিলেক্ট কৰিছে সেইকাৰণে আপুনি এটকীয়া চিৰিয়েল নম্বৰটো দেখিবলৈ পাইছে এনেকে আপুনি আপোনাৰ ইৰুপি ব্যৱহাৰ কৰিব পাৰিব আৰু আপুনি চেণ্ডত ক্লিক কৰি আপোনাক যিকোনো মানুহক চেণ্ড কৰিব পাৰিব কালেক্টত ক্লিক কৰি কালেক্ট কৰিব পাৰিব আৰু আপুনি ৰিডিমত ক্লিক কৰি আপোনাৰ যিখিনি ই ৰুপি পইচা আছে সেইখিনি বোলে আপুনি বেংক একাউণ্টত ট্ৰান্সফাৰ কৰিম বুলি আকৌ ভাবিছে ভয় কৰিব হলে ৰিডিমত ক্লিক কৰি আপুনি আপোনাৰ যিমান পইচা আছে সিমানখিনি আপুনি ওপৰলৈ ঠেলি দিব আৰু আপুনি ৰিডিম ইউৰু ক্লিক কৰি দিব আপোনাৰ যিটো বেংক একাউণ্ট লিংক আছে সেই বেংক একাউণ্টটো চিলেক্ট কৰি ল'ব আৰু কফাৰ্মত ক্লিক কৰি দিব ৰিডিম ইউপি পিত ক্লিক কৰি দিব আৰু ছটা পিন নম্বৰ বঢ়াই দিব ইয়াত আপুনি অকমান টাইম ৰখি দিব আপোনাৰ যিটো পইচা আছিলে ই ৱালেটত সেইটো পইচা আপোনাৰ বিছ টকাটো আপোনাৰ একাউণ্টলৈ গুচি গৈছে আৰু যদি আপুনি বাৰু এইটো বটনত ক্লিক কৰি দিব আৰু আপোনাৰ বাৰ ক'ৰ্ডটো শ্বে এই বাৰু লগাই থব যোনে আপোনাৰ ই ৱালেটৰ পৰা স্কেনিং কৰিব আপোনাৰ ই ৰূপি ৱালে পইচাটো সোমাই গৈ থাকিব আৰু আপোনাৰ কেইটকীয়া নোট কিমান আছে সকলোখিনি আপুনি দেখিবলৈ পাব আৰু আপোনাৰ কইন থ্ৰু দেখিবলৈ পাব এনেকে আপুনি আপোনাৰ ই ৰুপি ৱালেট ব্যৱহাৰ কৰিব পাৰিব যদি ভিডিঅ'টো হেল্পফুল আৰু চাবস্ক্ৰাইব কৰিব 리보tنب